আমি দুইটাই মানে ভালকে ৰিলছ এটা বনালোঁ ধেৰ ৰিলছ বনোৱা নাছিলোঁ তাই মানে মোৰ লগত ৰিলছ বনাবৰ কাৰণে বহুত আগ্ৰহী হৈ আছিলে যিহেতু মই গম পাইছোঁ আৰু সৰু সুৰা এটা ইউটিউবাৰে হয় ন চবৰে এটা চখ থাকে আৰু ফটো চটো উঠাই হা তোৰ নাইকিয়া মোৰ লগত ফটো উঠা কচোন এইফালে ক তথাপিও মানে ধৰ বাধা আগত ক'ব লাগিব ন লেভেল এটা আছে যে কোন ৰাহুল এইটো যদি কোন জেউতি নাজানো গাইজ কৈ দিয়া তোমাৰ ডাইলগটো কৈ দিয়া আৰু সিহঁতক মানে ভাগ্য ভাল এতিয়ালৈকে আমেৰিকাই উঠাই দিয়া নাই অ'কে গাইজ গুড ইভিনিং তো বহুত দিনৰ পিছত আজি মটৰ ব্লগ হৈছে মানে এতিয়া মই যিহেতু আকৌ নগাঁও আকৌ আহি গ'লোঁ আৰু এতিয়া পৰাই নগাঁও ব্লগ পূৰা পাই থাকিব মানে আৰু ইফালে মোৰ বাইকত নতুনকৈ এটা বস্তু লগাই দিলোঁ মানে নতুন নহয় একচুৱেলি এইটো পুৰণাই হয় তো কি লগালোঁ আপোনালোকক দেখামগৈ অলপ আগত মানে এতিয়া গৈ আছিলোঁ বাইপাছৰ ফালে আৰু যিহেতু এইকেইদিন মানে এনেকুৱা মানে গৰম দিছে ন 37, 40 ওচৰা ওচৰি মানে দি আছিলে আজি খালি অলপ গৰমটো অলপ কম আছিলে তো সেইকাৰণে এতিয়া ভাবিছোঁ অকণ ওলাই যাওঁ আৰু আজি ৱেডাৰটো মানে কেনিবা বৰষুণ দিছিলে কিন্তু নগাঁৱত বৰষুণে নাহিলে আগবেলা ভাবিছিলোঁ বৰষুণ আহিব বুলি বতৰটো মানে একদম পূৰা ডাৱৰীয়া টাইপ হৈ আহিছিলে কিন্তু বৰষুণ নাহিলে তথাপিও কিন্তু ৱেডাৰটো মজা হৈ আছে এতিয়া অকণ এটা ইভিনিং ৰাইড এটা মাৰি আহোঁ মানে এদিন দিয়া নাই গাটো মানে ভাল লাগি গৈছে আৰু মানে মোৰ চেনৰ অলপ প্ৰব্লেম হৈ আছে তো সেইকাৰণে অলপ কপি গৈছে ইমান ফালা নাই ডাউন চিফ্ট এটা দিম তাৰে মই ডিবি কিলাৰ খোলা নাই উইদাউট ডিবি কিলাৰ চলালে ন বহুত প্ৰব্লেম হয় এনেই লাউড হৈ থাকে আৰু সেইডাল খুলি দিয়া লগালগ বেছি লাউড হৈ যাব আৰু এতিয়া মানে আজি ৱেডাৰটো ন ইফালে চাওঁ একদম পূৰা ধোঁৱা হৈ আছে মানে ডাউন চিফ্ট মাৰাৰ লগালগ বাইকখন এনেকুৱা হৈ গৈছে চেইনডালৰ কাৰণে ইমান ৰিস্ক লোৱা নাই আৰু ইয়াত চাউণ্ডটো কেনেকুৱা আহিছে ভিডিঅ'ত মানে মই গমেই পোৱা নাই কাৰণ বহুত দিন এইটো বস্তু শুনা নাছিলোঁ যেতিয়া এডিট কৰি থাকোঁ ন এইবিলাকে বেয়া বস্তু মানে পিছৰ পৰা গাড়ী আহিছেনে নাই নাযায় সবকৈ লৈ আহি যায় আগতে চাহ খোৱা দোকানৰ আড্ডাটো ইয়াত আছিলে এতিয়া আকৌ সেই দোকানখন খুলিছে আহিব লাগিব গৰমৰ দিনত আগতে খুব আহোঁ ইমান টাইমত এডালৰো মানে লাউডটো মজা হয় কাৰণ ফুল চিষ্টেম কৰি থোৱা আছে আৰু এতিয়া ইয়াতে মানে অকণমান টাইম ৰখিম এইখিনিৰ পৰা ভিউ এটা দেখাম চাই থাকে লাইটখিনিৰ সৈতে দেখি কি মজা লাগিছে আৰু অকণ আন্ধাৰ হৈ গ'লে দেখি ভাল লাগে কিবা এটা মানে ওপৰেদি ৰাস্তা এটা যোৱা নিচিনা লাগে দেই আৰু ৰাইট চাইড মাৰিম বুলি ভাবি আছিলোঁ কিন্তু মানে গৰমৰ মানে যিটো মানে ষ্টাইল দেখিছোঁ নহয় সেইটো গৰমত ক'তো ওলাই কৰি যাব নোৱাৰি আৰু তথাপিও এটা ৰাইডৰ সৰুৰ পৰা প্লেন কৰি আছোঁ কি হয় নাজানো অকণমান আগত ৰখি লওঁগৈ আমি আহিলে এনেকুৱাতে ৰখি লওঁ মানে এইখিনিৰ পৰা গোটেই ভিউটো দেখা পোৱা যায় আৰু অকণ ছাইডত থাকিবা দেই মানুহৰ খালি এটাই বেয়া বস্তু মানে মদ খোপা খাই লৈ ইয়াতে বটলটো ভাঙি দিয়ে চাওঁ তোমাৰ মুখৰ দাগটো দেখাই দিয়া এবাৰ এই দেখাই দিয়া হা তই ক'লেই আমত জীৱনকৈ খোজকাঢ়ি আছ যা আৰু এইখিনি জেগাত আহি ৰখিলে মানে ভাল লাগে কেলে মই এটা বস্তু দেখাই আছোঁ চাওক মানে ওপৰত আমি ৰখি আছোঁ ৰাস্তাটো মানে কি কৰে তিনিআলি আৰু ন এইটো তিনিআলি নহয় চাৰিআলি টাইপে মানে অকণমান আনকমন টাইপ এনেকৈ এটা ৰাউণ্ড শ্বেপত আছে ন আকৌ এইফালৰ পৰা এইটো আহে কিবা ধেনু টাইপ লাগি আছে মানে এইটো বুজাব নাই কিন্তু কিবা এটা ভাল লাগে আৰু এইখিনিৰ পৰা লাইটিংকেইটা চাওক ৰেষ্টুৰেণ্টকেইখনৰ কিন্তু এতিয়া মানে মই মাংস খাব নোৱাৰোঁ তোৰ কাৰণে খাব পৰা নাই আজি খাম হা কেলে একো নহয় মাংস খাব লাগিব মাংস ভাল লাগিছে কিন্তু ৰখি পেলাই কাৰণ এইকেইদিন যি অত্যাচাৰ গৰম দিছিলে ন আৰু এনেকুৱা মানে গৰমত ভাবিলেও মানে ব্লগ বনাব নোৱাৰি মানে মাথাটো গৰম হৈ থাকে আৰু ব্লগত আৰু এখন কিবা জংক হৈ যাবগৈ কিন্তু আজি ৱেডাৰটো কি ধুনীয়া হৈ আছে ব্ৰিজখনৰ ওপৰত মানে এইখিনিতে জেগাত ন চব মানুহ ৰখেই এইফালে দেখা পাইছে
চব ৰখিয়ে আছে আৰু তই একে যেনেকৈ চাইছ যেনেকৈ ভগৱানে ওলাই গ'ল তই একে ভগৱানে ওলাই গ'ল কিবা এটা ক ধেৰ দিনৰ মই ব্লগত ওলাইছ কেনেকুৱা লাগিছে তোৰ ক কিবা এটা তই ইণ্টাৰভিউ লৈছোঁ বুলি ভাবি ল পডকাষ্টত আছ ক কি ধুনীয়া আহিছে দেই মানে একদম ভিউটো ধুনীয়া আহিছে ভিউটো অঁ এইফালে দেখা পাইছে নাই একদম ফটো ইফালৰ পৰা এইফালে মিলাইয়ে আছে মিলাই নাইকিয়া আমি দুইটাই মানে ভালকৈ ৰিলছ এটা বনালোঁ ধেৰ দিন ৰিলছ বনোৱা নাছিলোঁ তাই মানে মোৰ লগত ৰিলছ বনাবৰ কাৰণে বহুত আগ্ৰহী হৈ আছিলে যিহেতু মই গম পাইছোঁ আৰু সৰু সুৰা এটা ইউটিউবাৰে হয় ন চবৰে এটা চখ থাকে আৰু ফটো চটো উঠাই কি তোৰ নাই হা তোৰ নাইকিয়া মোৰ লগত ফটো উঠা কচোন এইফালে ক তথাপিও মানে ধৰ মানুহ আগত ক'ব লাগিব ন লেভেল এটা আছে যে তই কেলে লেভেল এটা আছে কিন্তু মোৰ হয় নাই এই 5,600 ফেমিলি মোৰ ফেমিলি মেম্বাৰ আছে এইটো গম পাই আৰু ধেমালি কৰিছোঁ বুলি আৰু এটা বস্তু দেখাম চাব নেকি এইটো কোন ৰাহুল এইটো যদি কোন জেউতি নাজানো একে ফৰ এভাৰ বুলি লিখি দিছে দে তহঁতৰ ভাল পোৱা চাকচেছ হওক নাপায় এইবিলাক লিখিব এনেকৈ সেইটো ঠিকে আছে এইখিনি মানে এৰি দিয়া নাই একদম ধুনীয়া সেইটো বাৰু ভালেই লিখিছে এইবিলাক প্লাছ মাইনাছৰ যুগ গ'ল আৰু ভাই এইবিলাক আৰু এইবিলাক জামানা নাই এতিয়া কিন্তু চবতকৈ এটা বেয়া বস্তু হৈছে এইটো মাল খাইছে খাই পেলাই আকৌ ইয়াত ভাঙা কি দৰকাৰ এতিয়া চবৰে চেণ্ডেলতো আমাৰো সোমাব পৰি আছে আৰু ইয়াত বহুত টাইম ৰখিলোঁ এতিয়া ইয়াৰ পৰা ওলাই দিওঁ নে ৰখিবা হা তো চেঙেলী মাছটো নিচিনা যে জঁপিয়াই ফুৰিছ এই প্ৰথমে পৰা ইফালৰ পৰা ইফালে আৰু আজিকালি ছোৱালীক চাকৰি কৰে ন লেভেলেই বেলেগ হৈ গৈছে মই কিন্তু বিগ ফেন দেই ফটো এটা উঠিব বিৰাট মন আছিলে মোৰ মেইন বস্তুটো আছিলে এইটো আৰু আজি মানে একজষ্টটো ইনষ্টল কৰা দেখা নাই যিহেতু এইবিলাক আৰু কমন হৈ গ'ল আৰু কি দেখাই থাকিব খালি এবাৰ চাউণ্ডটো চেক কৰোঁ দিল খোজ কৰি যোৱা চাউণ্ডটো হৈছে এইটো খালি ইয়াৰ ডিবি কিলাৰটো খোলা নাই দেখা পাইছে উইদাউট ডিবি কিলাৰত পলালে নগাঁৱত বজাই দিব আৰু এইটোতো কেতিয়াবা ধৰিলে শেষ আৰু এবাৰ চেক কৰাওঁ চাউণ্ডটো এইটো হৈছে চাউণ্ডটো মোৰ চাউণ্ডত চব কপি যাব লাগিব তুমি কি বুলি ভাবিছা তই মোক পাগল বুলি ক'লি এটা ইউটিউবাৰক গাইজ পাগল বুলি কৈছে গাইজ কৈ দিয়া তোমাৰ ডাইলগটো কৈ দিয়া আৰু সিহঁতক মানে ভাগ্য ভাল এতিয়ালৈকে আমেৰিকাই উঠাই দিয়া নাই সিহঁতে নতুন এটা লেংগুৱেজ আৱিষ্কাৰ কৰিছে এবাৰ ডাইলগটো দি দিয়া এই নাই ৰাইজে বিপুল দাবী কৰিছে এবাৰ গাইজ আই এম কামিং আৰু কি ডাইলগ ওচৰত ক শুনা পোৱা নাই গাইজ কিবা এটা কৈ দে সিহঁতক মোৰ ভিডিঅ'ৰ জৰিয়তে আৰু মীৰাই পাৰ্টি দি দিম বুলি কৈছিলে তাইৰ ঘৰ ক'ত আছিলে ঢেকীয়াজুলি এই মোৰ ভিডিঅ' চাইনে কৈ দিয়া গাইজ ক এই ক না গাইজ মীৰাক পাৰ্টি দিব ক গাইজ তোৰ গাইজৰ সুৰত ক হ'ব দে গাইজ ইউ চিটিং অ'কে আই এম ৰাইডিং ধৰি লোৱা 1 2 3 বাকী কেনেকুৱা পালে গাইজ এবাৰ ভিডিঅ'টো কমেণ্ট কৰি জনাব গাইজ সিহঁতৰ মানে লেংগুৱেজটো কি হৈছিলে গাইজ এজনে ক'ব আই এম কামিং গাইজ আই এম গোয়িং সেইটো মানে ভাগ্য ভাল যে সিহঁতক এতিয়ালৈকে ইণ্ডিয়াত ৰাখি ৰৈছে ভুলতে যদি কিবা কাৰণত আমেৰিকা চৰকাৰে গম পালে দুটাক উঠাই দিব কিন্তু বাকী আৰু ভিডিঅ'টো বেছি লম্বা নকৰোঁ যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব লগতে থকা বেলেগতো প্ৰেছ কৰিলে নাপাহৰিব তো টিল দেন টাটা বাই বাই